নমস্কাৰ প্ৰিয় ভিউৱাৰ্ছ, আজি মই ল'ৰা হোষ্টেলৰ পৰা আহিছে, গতিকে মই আজি চাহটা খাই বজাৰলৈ গ'লোঁ। তাৰ লগত তাৰ প্ৰিয় ডিছ এটা বনাওঁ বুলি, মাছৰ, যিটো মোৰ ছোৱালী শ্ৰদ্ধাৰো খুবেই প্ৰিয়। গতিকে বজাৰৰ পৰা অলপ ডাঙৰ মাছ কিনি আনিলোঁ। আমাৰ ঘৰত লিকিও ৰৈ আছে আজি কিবা স্পেচিয়েল খাবলৈ। আমাৰ ওচৰৰে হয় লিকি, আমাৰ ঘৰলৈ প্ৰায়ে আহি থাকে। তাক মই বিস্কিট দিলোঁ, সি খুব ভাল পোৱা বিস্কিট। মই শ্ৰদ্ধাই প্ৰায়ে তাক বিস্কিট দি থাকে। আৰু মই এতিয়া ডিছটো বনাবলৈ আমাৰ ঘৰৰ কলপাত অলপ কাটি আনি, এয়া দেখিছেনে, দুখিলা কলপাত মই কাটি আনিছোঁ। এইখিনি ধুই ল'ম, আৰু লগতে মোক ডিছটোৰ কাৰণে নেমু টেঙাৰ পাতো লাগিব, যি আমাৰ ঘৰতে আছে। গতিকে মই দুটামান কোমল নেমু টেঙাৰ পাতো ছিঙি লৈছোঁ। বৰ্তমান আমি ঘৰৰে নেমু খাই আছোঁ, ডাঙৰ হৈছে, কেইটামান সৰু হৈ আছে, আপোনালোকে দেখিছেনে। এইটো এটা কোমলীয়া নেমু। মই 4-5টামান পাত এনেকৈ ছিঙি ল'ম, আৰু এই নেমুকেইটাই ডিছটো গোন্ধটো অতি সুন্দৰ কৰে। কলপাতখিনি ধুই পেলাই মই অকণ সেকি লৈছোঁ, নহ'লে এইটো ভাজ লগাই দিলে ফাটি যায়, নিশ্চয় আপোনালোকে জানে। আৰু মাছখিনি মই অলপ মেৰিনেট কৰি থৈ দিছিলোঁ, ধুই পেলাই হালধি নিমখ সানি। এতিয়া মই মাছখিনি কলপাতত দিছোঁ, লগতে মই অলপ আদা নহৰু পেষ্ট, অকণ সৰিয়হ পেষ্ট আৰু পিঁয়াজক অলপ ৰুকি দি দিছোঁ এনেকুৱাকৈ, আৰু নেমু টেঙাৰ পাতকেইটাও দি দিছোঁ। লগতে মই অলপ নেমুৰ ৰসো দি দিছোঁ 2 চামুচমান। ইয়াতে একো তেল নালাগে, এটা অতি সুন্দৰ ৰেচিপি এইটো, উপকাৰী হয়, গোন্ধটো অতি সুন্দৰ হয়। কলপাত আৰু নেমু টেঙাৰ ৰসে সোৱাদটো অতি সুন্দৰ কৰি তোলে। আপোনালোকে যদি এবাৰ খায় আৰু সদায় খাওঁ খাওঁ লাগি থাকিব। এইখিনি মই সূতাৰে বান্ধি দিছোঁ আৰু দি পেলাই অ'ভেনত থৈ দিম। আপোনালোকে কেৰাহীটো বহাই দিব পাৰে। 15-20 মিনিট মই থৈ দিম। এয়া মোৰ ছোৱালী আহি গ'ল স্কুলৰ পৰা, আজি দাদাকহে তাইক আনিবলৈ যাবলগীয়া হ'ব। দাদাকে আনিবলৈ যাম, তাৰপিছত আৰু এয়া মোৰ হৈ গ'ল পাতত দিয়া মাছ। মামা আজি কি বনাইছোঁ চোৱা। পাতত দিয়া মাছ। থেংক ইউ মা। মামা বহুত yummy হৈছে। কিমান yummy হৈছে।